জয়মতী অসমীয়া বোলছবি জগতৰ প্ৰথম ছবি আৰু ইয়াক প্ৰযোজনা পৰিচালনা সংগীত কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালে মূল চৰিত্ৰত আছিল আইদেউ হন্দিকৈ এই চিনেমাখন নিৰ্মাণ কৰিবলৈ 50,000 টকা সেই সময়ৰ 50,000 টকা প্ৰয়োজন হৈছিল ইয়াক 1935 চনৰ 10 মাৰ্চ তাৰিখে ৰিলিজ দিয়া হৈছিল এইখনে অসমৰ প্ৰথমখন অসমীয়া ছবি আছিল তাৰপাছতেই হিন্দী অৰ্থাৎ বলিউডৰ প্ৰথম ছবিখনৰ নাম হৈছে ৰাজা হৰিশ্চন্দ্ৰ ইয়াক বলিউডৰ চিনেমা জগতৰ পিতৃ দাদাচাহেব ফাল্কে নিৰ্মাণ কৰি উলিয়াইছিল আৰু 3 মে' 1913 চনত এই চিনেমাখন মুকলি কৰি দিয়া হৈছিল সেই সময়ত 10,000 টকাত এই চিনেমাখন নিৰ্মাণ কৰা হৈছিল আৰু ইয়াক প্ৰযোজনা পৰিচালনা কৰিছিল দাদাচাহেব ফাল্কে আৰু ইয়াৰ প্ৰডাকশ্যন আছিল ফাল্কে ফিল্মছ ধন্যবাদ